সো গাইস এটা ধুনিয়াকে মাংস আধা কেজি কটা হৈ গল তো এফালে বাইদেউ বলে মাংস ধুনিয়াকে বনাব তো আমার অলরেডি কটা আসাম আয়ে হ্যাঁ ডিব্রুগড় আয়ে হ্যাঁ আপসে নাই মিলে এসা কেসে হো সকতা হ্যায় আপসে মিলকে বহুত বড়িয়া লাগা আর সচ মে আপনা এক্সপিরিয়েন্স বতানা চাহতা হুঁ আপ লোগো কো কি আসাম আকে মেরে কো বহুত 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 বড়িয়া লাগা ইহাঁকে লোক বহুত আচ্ছে হ্যায় ইহাঁ জো খানা বানানে কা তরিকা হ্যায় কম মসালো মে ভাই সাহব গজব ঢা দেতা ইতনা স্বাদিষ্ট ইতনা গাইস এফালে দেখিছেনে ধুনিয়া গাইস মাংস পুরা রেডি হয়ে গেল আর কালার সক ওয়াও মানে দেখিয়ে মানে অতি লোভ আর ভোট জলকীয়া গম পায় তিনটা ভোট জলকীয়া দিছে মুখ দিয়া লাগলে সো নমস্কার বন্ধুসকল পুনৰ স্বাগতম জনাইছো মোৰ অন্যতা আজি আকৌ বিন্দাছ এটা ফুড ব্লগ এটা আজি গাইজ ভিডিঅ'টো অলপ বেলেগ হ'ব কাৰণ কেলে ইণ্ডিয়াৰ এজন ফুড ব্লগাৰ এজন আহিছে মোক ভাল লাগিছে তেখেতে মোক ফোন কৰিলে যে বিবেক তুমি ক'ত আছা বোলে আছোঁ অকণ তেখেতে এজন ফুড ব্লগাৰ হয় তেখেতে ক'লে বগীবিল যাওঁ বোলে কিবা তেখেতৰ কনচেপ্টত আছে তো সেইকাৰণে আহিলোঁ আহোঁতে মানে গাইছোঁ আমাৰ ভোক লাগিলে আমাৰ দুটাই ভোক লাগিছে একো খোৱা নাই তো ভাবিলোঁ যে ৰাস্তাৰ কাষতে বহুত কিছুমান হোটেল সৰু সৰু হোটেল আছে মানে তো ভাবিলোঁ যে ইয়াতে অলপ তো ধুনীয়াকৈ মাংস অলপ কিনি সেই সৰু সুৰা হোটেলবিলাকত লৈ যাওঁ আৰু ধুনীয়াকৈ তেখেতসকলক বনাব দিওঁ তো যোনে বনাই বনাব মহিলাই বনাব নে পুৰুষে বনাব নাজানো তো কেনেকুৱা হয়নো তেখেতসকলে কেনেকুৱা ধৰণৰ গাঁৱৰ থলুৱা ষ্টাইলত তেখেতসকলে বনায় তো তাকে দেখুৱাওঁ বুলি ভাবিলোঁ তো লগতে মোৰ লগত আছে বিকি বুলি কয় ইউটিউবাৰজন তো এইফালে মই আপোনাক ধুনীয়াকৈ চিনাকি কৰাই দিম আৰু গাইছে এই জেগাডোখৰ হৈছে বগীবিল ধনেখনা বুলি কয় ঠিক আছে আৰু এইফালে গুচি গ'লে ডাইৰেক্ট আপোনালোকে বৰবৰুৱা বা ডিব্ৰুগড় টাউন এনেকৈ ধুনীয়াকৈ যাবগৈ পাৰিব আৰু এইফালে অকণমান আগত গৈ বগীবিল ব্ৰিজখন পাব ঠিক আছে বগীবিল ব্ৰিজখন আৰু এইফালে আছে আমি হোটেলখন তাৰমানে ওচৰতে আমি মাংস ল'লোঁ ধুনীয়াকৈ আপোনালোকক দেখুৱাম বাৰু মাংস ল'ম এতিয়া ধুনীয়াকৈ ওচৰতে মাংস ল'ম মাংস লৈ মেলি এই হোটেলখন ধুনীয়াকৈ বনাব দিম ঠিক আছে চ' গাইজ এখেতে হৈছে বিকি পাটোৱা বুলি কয় তো এখেত এজন ইণ্ডিয়ান ফুড ব্লগাৰ হয় কেছে ভাই একদম মস্ত कि असम आए हैं डिब्रूगढ़ आए हैं आपसे नहीं मिले ऐसा कैसे हो सकता है आपसे मिलके बहुत बढ़िया लगा और सच में अपना एक्सपीरियंस बताना चाहता हूँ आप लोगों को कि असम आके मेरे को बहुत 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 बढ़िया लगा यहाँ के लोग बहुत अच्छे हैं यहाँ जो खाना बनाने का तरीका है कम मसालों में भाई साहब गजब ढा देता है इतना स्वादिष्ट ना कि मतलब देखते देखते मुँह में पूरा पानी भर जाता और लगता कब खाए बहुत प्यारा जगह बहुत थैंक यू बहुत प्यारे भैया थैंक यू तो एक बात बोले तो हाँ तो इधर का भूत जुलिया खा के कैसा लगा मतलब भाई देखो क्या है ना कि नाम तो बहुत सुना था भूत जुलिया का हाँ। अभी खाया नहीं था पर हाँ, हाँ। मेरे को ये मालूम था कि तीखा बहुत है हाँ। क्योंकि हम जोलो चिप्स खाया है हाँ। ठीक है तो जिस दिन आया उस दिन पहले तो थोड़ा सा लेना चाहिए था हम थोड़ा ज्यादा ले लिया मुंह में रख लिया रखने के बाद संग तो तीखा नहीं लगा चार सेकंड बाद क्या ना पसीना निकलने लगा पूरा ठीक है और ये सब लाल होने लगा और दिन में समझ लो कि भूत दिखने लगा दिन में भूत दिखने लगा तो भूत जो लोग अगर आप नहीं खाए हैं तो भाई संभल के खाना बहुत डेंजर पर टेस्ट अच्छा तो एक्चुअली एक बात बोलते हैं तो आप लोग का जो रांची का आप तो रांची के रहने वाले हैं महेंद्र सिंह धोनी घरों का खड़े थके बोले थे तो रांची खाना मैंने और हमारे खाना मजद हमारे जो थलुआ खाद्य मजद तो डिफरेंस क्या मिला आपको डिफरेंट देखो क्या है ना स्वादिष्ट जो है दोनों जगह का खाना है स्वाद दोनों के जगह में लेकिन बनाने का स्टाइल अलग है तरीका अलग है मसाला वगैरह यहाँ पे कम पड़ता है उसके बावजूद भी भाई साहब स्वाद गजब का यहाँ पे है बहुत बढ़िया ओके थैंक यू सो मच और भाई के चैनल को सपोर्ट कीजिए सब्सक्राइब कीजिए क्योंकि ये पूरा आसाम जो अभी फिलहाल घूम घूम के आपको बढ़िया से बढ़िया जगह दिखाने वाला है और ये भैया जो चैनल तो आपने नाइस हुआ तो प्लीज डिस्क्रिप्शन लिंक तो थकी धुनिया के चेकआउट करो बहुत धुनिया धुनिया रांचीर ভিডিও বিলাক দি থাকে আৰু ইণ্ডিয়াৰ বহুত বহুত জেগাত গৈ থাকে হয় কি নেকি মই অসমীয়া আৰু হিন্দী মিক্স কৰি দিছো একদম মস্ত লাগতা শুনে মে মিক্স কৰি দিছো জয় আই অসম গাইজ তো থেংক ইউ ব্ৰো সো গাইজ এতিয়া ধুনীয়াকে মাংস লৈ আছো আধা কেজি লৈছো আৰু এইফালে ধুনীয়াকে কাটি আছে আধা কেজি হ'ল নে ইয়াত নাই হোৱা ন হৈ গ'ল সো গাইজ এতিয়া ধুনীয়াকৈ মাংস আধা কেজি কটা হৈ গ'ল এতিয়া ধুনীয়াকৈ বাইদেউসকলক বনাব দিম আৰু খাম এতিয়া তো এইফালে আছে বাইদেউ এইফালে আপোনাৰে হোটেল নহয় এখন অ'কে তো বাইদেউ কেনেকুৱা খবৰ খাতি তো আমি যে ঘপককৈ আপোনাৰ ওচৰত মাংস লৈ আনিলোঁ আপোনালোকে চখ খাইছে নেকি আপুনি বনাব পাৰিব ধুনীয়াকৈ একদম থলুৱা ষ্টাইলত অ'কে বঢ়িয়া সো গাইজ এফালে হৈ গ'ল নহৰু ধুনীয়াকৈ এফালে বাইদেউয়ে কাটি আছে আৰু লগতে আছে আদা এফালে জলকীয়া ভোট জলকীয়া আৰু এইফালে আছে দেখিছে ব্ৰইলাৰ মাংস অলৰেডি আমাৰ কটা ধুনীয়াকৈ অনাও হৈ গ'ল আৰু এইফালে আছে পিঁয়াজটো কাটিলে বাইদেউগৰাকীয়ে আৰু এতিয়া ধৰক আপোনাৰ ওচৰলৈ ঘপককৈ আমি মাংস লৈ আনিছোঁ ব্ৰইলাৰ মাংস লৈ আনিছোঁ আপোনালোকে এতিয়া ধুনীয়াকৈ বনাব তো এনেকৈ যদি কোনোবাই ধৰক লৈ আনে তো আপোনালোকে বনাই দিবনে কেনেকৈ লয় ব্ৰইলাৰ আধা কেজি মাংসত কেনেকৈ লয় 50 টকা লয় আৰু 1 কেজি তাৰমানে 100 টকা আৰু ছাগলী মাংস বা গাহৰি মানে কেজিত মানে 150 টকাকৈ
ওকে ঠিক আছে, সেইটোৱে সুধিছো। তো এতিয়া আমাৰ মাংস লৈ ৰেডি হৈছে নি? এফালে দেখিছে গাইজ কেৰাহি পাতিব, এফালে দেখিছে ব্ৰইলাৰ মাংস। সো গাইজ এফালে এটা ধুনীয়াকে কেৰাহিত এটা মিঠাতেল দিয়া হৈ গ'ল। সো গাইজ এটা ধুনীয়াকে তেল গৰম হৈ আছে আৰু এইফালে ভোট জলকীয়া পুৰা দি দিছো, মানে ভোট জলকীয়াৰ লগত খাম। নহৰু আদা ধুনীয়াকে পেষ্ট হৈ গ'ল, বঢ়িয়া। বাইদেউ ধুনীয়াকে বনাব দেই। পিঁয়াজ দিয়া হৈ গ'ল আৰু বাইদেউ পিঁয়াজ কিমান দি ভাজিব লাগিব? 5 মিনিট ভাজিব আৰু পিঁয়াজ দিয়াৰ পিছত মাংস দিব চাগে ন? অ'কে। সো বাইদেউ কথা এটা কওঁ, আপুনি ইয়াত মছলা পাতি ইউজ কৰিবনে? নকৰে ন? ইয়াত কি মানে আপোনাৰ ৰঙচুৱা যিহেতু দেখিছোঁ, ইয়াত কি দি দিছে? অনলি ৰেড চিলি দিছে। তো ঠিকে আছে, ৰেড চিলি দি দিয়ক আৰু বাকী মছলা পাতি একো নিদিয়ে, বঢ়িয়া বঢ়িয়া। তো গাইছ এফালে ধুনীয়াকে মাংসখিনি ধুনীয়াকে ইয়াত দি দিয়া হ'ল আৰু পিঁয়াজখিনি একদম ধুনীয়াকে গল্ডেন কালাৰ হৈ গৈছে, ধুনীয়া পিঁয়াজখিনি মানে সিজিছে আৰু। তাৰপিছত ধুনীয়াকে মাংস দি দিয়া হৈ গ'ল, তাৰপিছত দিব মছলা ন বাইদেউ? আদা নহৰু যোনটো পেষ্টটো দিব আৰু। তো ইয়াত যিহেতু কোনো বাইদেউ মছলা পাতি একো দিয়া নাই, খালি ৰেড চিলি পাউডাৰ অকণমান দিছে। তো ইয়াত ধুনীয়াকে তো এইফালে এটা দিছে হালধি, তো এইফালে দিছে 1 চামচ নিমখ। বল রহে হ্যাঁ সব সমঝ যা রহে হ্যাঁ, সিৰ্ফ বোল নাই পা রহে হ্যাঁ। দেখো আব ইসমে ডাল চুকা হ্যায় ভূত জলকিয়া। তো এতিয়া লাস্ট মোমেন্টত দিছে আৰু এবাৰ পিঁয়াজ, ধুনীয়াকে এতিয়া পিঁয়াজ লৰাই দিছে মাংসখিনি। সো গাইজ এইফালে অলরেডি রেডি হৈ গৈছে, দেখিছেনে মাংস বহুত ধুনীয়া স্মেল এটা আহিছে, ভাল লাগিছে, ৱাও সুন্দৰ। এফালে দেখিছেনে ধুনীয়া গাইজ মাংস পুরা রেডি হয়ে গেল আর কালার সব ওয়াও, মানে দেখিয়ে মানে অতি লোভনীয়, মানে পুরা মানে ভাল লাগি গেছে দেখিয়ে, আর কালার তো যে ইমান ধুনীয়া হয়েছে না, মানে দেখিয়ে গাইজ খাওয়া খাওয়া লাগি গেছে, মানে মজা। সো গাইজ এফালে আমার পুরা খানা গাইজ রেডি হয়ে গেছে আর এফালে রুটি হয়ে গেল আর এফালে সব মাংস সব কি ধুনীয়া হয়েছে, এফালে তেল পুরা বিয়পি আছে আর এফালে মাংসখিনি সব কিমান ধুনীয়া সফট সফট হয়েছে দেখিছেনে, একদম ইয়া দেখিছেনে। আর লগতে গাইজ এই ভূত জলকীয়া দেখিছেনে, আৰু এইফালে পিঁয়াজ ধুনীয়াকৈ একদম ইয়াত দেখিছেনে পিঁয়াজ, আৰু গাইজ দেখিয়ে মানে ভাল লাগি গৈছে, এতিয়া ধুনীয়াকৈ সানিম আৰু ধুনীয়াকৈ ৰুটিৰ লগত খাম আৰু। সো গাইজ এতিয়া আমাৰ ধুনীয়াকৈ মাংস ৰেডি হৈ গ'ল আৰু এফালে ৰুটিও হৈ গ'ল, আৰু গাইজ এই মাংস দেখিছেনে কিমান ধুনীয়া ধুনীয়া পিচ ব্ৰইলাৰ মাংসৰ। আৰু গাইজ এই ভিডিঅ'টো আজি অলপ বেলেগ ষ্টাইলত দিব পাৰি, মানে দিছোঁ আজি ভিডিঅ'টো অলপ বেলেগ ষ্টাইলত দিয়ে, নিজে কিনি মেলি চবকে হোটেল এখনলৈ লৈ আনিলোঁ, সৰু সুৰা হোটেল এখনলৈ লৈ আনিলোঁ, তাত বাইদেউসকলক ধুনীয়াকৈ বনাব দিলোঁ আৰু বাইদেউসকলে কি ধুনীয়াকৈ টেষ্টি লগাই বনাইছে, বিশেষকৈ খালে গম পাম। এফালে লাগিছে মাংস, সেইফালে লাগিছে আৰু ভূত জলকীয়া গাইজ দেখিছে ধুনীয়াকৈ লাগি আছে, তেতিয়া ধুনীয়াকৈ মাংস খাই চাওঁ দেই, ৱাও বহুত ধুনীয়া সিজিছে। আৰু ভূত জলকীয়া গম পায় 3টা ভূত জলকীয়া দিছে, মুখত দিয়াৰ লগে লগে জলকীয়াৰ যোনটো টেষ্টটো মানে ভূত জলকীয়াৰ যোনটো টেষ্টটো হালকা হালকাকৈ জলকীয়াটো আহিছে, নহৰু আদাৰ পেষ্টটো আৰু মাংস পিচটো ক'বই নালাগে, ধুনীয়াকৈ সিজিছে। আৰু ইয়াকে কয় অসমীয়াত থলুৱা খাদ্য, আৰু এতিয়া ধুনীয়াকৈ ৰুটিৰ লগত ইয়াৰ ধুনীয়াকৈ এইফালে দোপাই দিব দেই, ৰুটি দেখিছেনে ধুনীয়াকৈ মাংস লৈ লৈছোঁ এইফালে, ৱাও কি টেষ্টি হৈছে। আৰু ভূত জলকীয়াটো দি দিছে যে একদম ধুনীয়া মানে জ্বলা হৈছে, আৰু যিহেতু বাইদেউহঁতে একো মছলা পাতি দিয়া নাই, ইয়াকে কয় থলুৱা খাদ্য বোলে। আৰু এটা এক্সিলেণ্ট টেষ্ট হৈছে গাইজ, এক্সিলেণ্ট টেষ্ট হৈছে, মানে বহুত দিনৰ মূৰত এনেকুৱা ষ্টাইলত খানা এটা খাইছোঁ, ভাল লাগিছে মানে। আৰু এইফালে গাইজ দেখিছে ভূত জলকীয়া, তো আজি অলপ ইউনিক অলপ বেলেগ টাইপৰ ভিডিঅ' এটা বনালোঁ, মানে মন গ'ল যিহেতু ভোকো লাগি আছিলে, তো সেইকাৰণে বাইদেউক ক'লোঁ বাইদেউ ৰুটি বনাওক, ৰুটিৰ লগত ধুনীয়াকৈ ব্ৰইলাৰ মাংস এইফালে, মানে এটা সুন্দৰ টেষ্টি মাংস ৰেচিপি, ৱাও
तो भैया बोलिए कैसा लग रहा है खा के? बहुत बढ़िया, बहुत स्वादिष्ट है और बिल्कुल मतलब बोले कि हमको तो स्वाद इतना अच्छा लग रहा है कि हम सब खाते जा रहे हैं। ए मस्ती मस्ती। तो अपन उसला नहीं मिले? बहुत बढ़िया सा स्वाद है, बहुत बढ़िया सा, सुपर टेस्टी, मतलब गांव घर में जैसा बनता है बिल्कुल वही वाला टेस्ट है, मज़ेदार। आप लोग भी एक बार यहाँ पे आइए, अगर बोगीबिल घूमने आते हैं दोस्त लोग के साथ, फैमिली फ्रेंड के साथ, भाई साहब एकदम बढ़िया सा जगह है, बनवा कर तो जरूर खाइए। अब ज़्यादा हम लोग चार्ज भी नहीं करते हैं, बहुत सस्ता रेट है। तो 50 टका अपना इतने के बनाए मिली खाई जा पड़ी। तो जो है भिडियो चाय भल पाले तो प्लीज अपने लाइक शेयर सब्सक्राइब और का जो बेल आइकन से टिंगे बजा नपरिया फूड ब्लॉग लगे आजिले।